ঈদৰ লগত ওতপ্ৰোতভাৱে জড়িত হৈ আছে সেৱাই। সেইবাবেই প্ৰতি বছৰে ঈদৰ আগে আগে সেৱাইৰ বজাৰ জমি উঠে। কোনোৱে ৰঙীন লাচ্ছা সেৱাই কিনে, কোনোৱে মাত্ৰ সাধাৰণ দীঘল সেৱাই কিনে। প্ৰয়োজন যিয়ে নহওক, ঈদৰ ৰাতিপুৱা সেৱাইটো খাবই লাগিব। ৰমজান শেষ হোৱাৰ আগতেই সেৱাই লাচ্ছাৰ বজাৰত ভিৰ জমিছে। ঈদৰ আগতে সেৱাইৰ বিক্ৰী বৃদ্ধি পোৱাত সুখী ব্যৱসায়ীসকল। প্ৰতি বছৰৰ দৰে শিলচৰৰ আটাইতকৈ ডাঙৰ বজাৰ ফাটক বজাৰত সেৱাই আৰু লাচ্ছাৰ বজাৰত ৰমজান মাহতো ভাল বিক্ৰী চলি আছে। ৰমজান মাহৰ আৰম্ভণিৰ পৰাই সেই বজাৰ চৌহদৰ অস্থায়ী দোকান বহিবলৈ ধৰিলে। ব্যৱসায়ীসকলৰ বাবে ৰমজান মাহটো ব্যস্ততাৰ বতৰ। বছৰৰ এই সময়ত ৰেকৰ্ড বিক্ৰী হয় সেৱাই। গতিকে স্থানীয় ব্যৱসায়ীসকলে প্ৰতি বছৰে এই সময়লৈ আগ্ৰহেৰে অপেক্ষা কৰে। ইফালে শিলচৰৰ ফাটক বজাৰত বৃদ্ধি পাইছে গ্ৰাহকৰ সংখ্যা। এফালে পহিলা বৈশাখ, আনফালে ঈদ। চৈত চেলৰ বজাৰত এতিয়া ফাটক বজাৰত ভৰি দিবলৈও ঠাই নাই। বিভিন্ন কিনা বেচাৰ উপৰিও প্ৰতি বছৰে ঈদৰ বজাৰত জমি উঠে ৰঙীন সেৱাইৰ বজাৰ। এইবাৰো ইয়াৰ ব্যতিক্ৰম নাছিল। যেমন পাপড় আছে, সেবাইটা আছে দিল্লি কলকাতা, বিভিন্ন কালারেরও আয় সেবাইগুলি। যারা কিছু নাই তো সব বাইরের মাল বাবু আহমেদ।